চিকিৎসালয়ত সাডেন ভিজিট দিবলৈ আহিল বিষয়া পিছে হঠাতে লাগিল হুয়া দুয়া নিশা গোলাঘাটৰ চিকিৎসালয়ত এই ঘটনা আপুনি সাডেন ভিজিট কৰিবলৈ আহিলতো আপুনি মোকতো জনাব নালাগে আপুনি যিকোনো মুহূৰ্তত আহক মোৰ হস্পিটেলত কি চলি আছে কি চলি থকা নাই আপুনি চাওক চাই পেলাই গভৰ্ণমেণ্টক ৰিপৰ্ট দিয়ক আপোনাৰ ডিউটি সেইটোহে আছিলে নহয় বোলে এনেকৈ তেনেকৈ আৰু মোক আৰু পঠাইছে সেইকাৰণে মোৰ হোম টাউন কাৰণে মই আপোনাক জনাই দিছোঁ যাতে আপুনি সতৰ্ক হ'ব পাৰে এইগৰাকী চিকিৎসকৰ গাড়ী তোলাল বিলাতী সুৰাৰ বটল নিজকে পৰিচয় দিলে স্বাস্থ্য বিভাগৰ বিষয়া আৰু মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ হিচাপে পিছে এই পৰিচয়ৰে গোলাঘাটৰ চিকিৎসালয়ত চাডেন ভিজিট দিবলৈ আহি বিপদত পৰিল বিষয়াৰূপী এইগৰাকী ব্যক্তি গোলাঘাটৰ শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ৰ অধীক্ষকক ফোনযোগে চিকিৎসালয়খনত ডি পি এম থাকিব বুলি উল্লেখ কৰে তেতিয়াই অধীক্ষকগৰাকীৰ কিছু সন্দেহ উপজাত তেখেতৰ পৰা পৰিচয় বিচৰাত দিব নোৱাৰাত চিকিৎসালয় কৰ্তৃপক্ষই আৰক্ষীক চমজাই দিয়ে চলি আছে এবাৰ মই চাব বিচাৰিছোঁ বোলে মোৰ লগত বোলে আই কাৰ্ডখন নাই এবাৰ কৈছে গাড়ীত থৈ আহিলে এবাৰ কৈছে যে মোৰ এখন হোম টাউন গতিকে হোম টাউন কাৰণে মই আৰু আই কাৰ্ড লাগিব বুলি ভবা নাই মই বোলো এইবিলাক নহয় মানুহজনৰ ওপৰত মোৰ সন্দেহ আছে তুমি ইমিডিয়েট পুলিচক দি দিয়া আমাৰ পুলিচৰ আউটপোষ্টৰ হোমগাৰ্ডকেইজন আছে তেওঁলোকক মাতি আনি এ এছ এক চমজাই দিয়ে পিছে আৰক্ষীয়ে এখন ফটো মাৰি ব্যক্তিজনক এৰি দিয়া বুলি উল্লেখ কৰে নিজকে বিষয়া বুলি চিনাকি দিয়া বিষয়াগৰাকীৰ মুখত কেৱল ইংৰাজী শব্দ গৌতম শৰ্মা বুলি চিনাকি দিয়া বিষয়াগৰাকী যদি সঁচাকৈয়ে চাডেন ভিজিট দিবলৈ চিকিৎসালয়খনলৈ আহিছিল তেতিয়া কিয় চিকিৎসালয়খনৰ চিকিৎসকক ফোন কৰি জনাই লৈছিল সেই কথা তাৰ ওপৰতো এতিয়া সন্দেহ উপজিছে সকলোৰে অধীক্ষকৰ উপৰিও বিষয়াৰূপী এইগৰাকী গৌতম শৰ্মাই গোলাঘাটৰ আৰক্ষী অধীক্ষককো হেনো ফোনযোগে জনাইছিল চাডেন ভিজিটৰ কথা নিজকে বিষয়া হিচাপে চিনাকি দিয়া গৌতম শৰ্মাই ইতিমধ্যে হাইলাকান্দি আৰু কৰিমগঞ্জত চাডেন ভিজিট কৰাৰ কথা উল্লেখ কৰি গোলাঘাট তেখেতৰ নিজৰ ঠাই বুলি উল্লেখ কৰে আমাৰ চিভিল হস্পিটেলখিনি আমাৰ ৰিপৰ্টিং চিষ্টেমটো ডাউন হৈ আছে তো চ' হোৱাট আই এম কামি মানে মই ইয়াতে আহিছিলোঁ এবাৰ ভিজিট কৰিবৰ কাৰণে কিন্তু মোৰ অকণমান ভুল হৈ গ'ল মই আই কাৰ্ডখন লৈ আহিব পাহৰি থাকিলোঁ কিন্তু মই ভাবোঁ মোৰ নিজৰ ডিষ্ট্ৰিক্টত এইখিনি তেওঁলোকে জইন ডিৰেক্টৰকো অলৰেডি মই কৈছোঁৱেই আজি দুবাৰ ফোন কৰিলোঁ ইয়াত থাকোঁতেও ফোন কৰিছোঁ পিছে এতিয়া প্ৰশ্ন হৈছে সঁচাকৈয়ে চিকিৎসালয়ত চাডেন ভিজিট দিবলৈ অহা গৌতম শৰ্মা স্বাস্থ্য বিভাগৰ বিষয়া নেকি ইয়াক লৈ এতিয়া সকলোৰে মাজত সৃষ্টি হৈছে চাঞ্চল্যৰ ঘৰ না ভাড়া হৈছে নেকি ফোন কৰে মোক আহা মোৰ নাই কণ্টেক্ট মানে ফোন কৰে মোক যে আমুকো যাবলৈ আহা সেইটোৱে বস মানুহ বেলেগ নাই গোলাঘাটৰ পৰা ইউনুছ আলী নিউজ 18 অসম নৰ্থ ইষ্ট